প্ৰথমবাৰলৈ অসমৰ ভূমিত অনুষ্ঠিত হ'ব এছিয়ান খো খো চেম্পিয়নশ্বিপ। পিছৰ পৰা 23 মাৰ্চত তামুলপুৰত হ'বলগীয়া এছিয়ান খো খো চেম্পিয়নশ্বিপক লৈ উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে তামুলপুৰত। অসমত এছিয়ান খো খো চেম্পিয়নশ্বিপ 20-23 মাৰ্চলৈ তামুলপুৰত হ'ব এছিয়ান খো খো চেম্পিয়নশ্বিপ প্ৰতিযোগিতা। এছিয়ান খো খো চেম্পিয়নশ্বিপক লৈ তামুলপুৰত উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। এছিয়াৰ সন্মানীয় প্ৰতিযোগিতাখনৰ বাবে এই পৰ্যন্ত 14খন দেশে যোগদান নিশ্চিত কৰিছে। ঘৰুৱা দল ভাৰত, ইণ্ডোনেছিয়া, ইৰাক, ইৰাণ, দক্ষিণ কোৰিয়া, শ্ৰীলংকা, বাংলাদেশ, মালয়েছিয়া, নেপাল আৰু ভূটানেও ভাগ ল'ব প্ৰতিযোগিতাখনত। আনহাতে এই পৰ্যন্ত পাকিস্তান, UAE আৰু ছিংগাপুৰে পোৱা নাই ভাৰতীয় ভিছা। দেওবাৰে এক সংবাদমেলত এই কথা জানিবলৈ দিয়ে অসম খো খো সন্থাৰ সভাপতি ৰাজীৱ প্ৰকাশ বৰুৱাই। 4th এছিয়ান খো খো চেম্পিয়নশ্বিপ আমাৰ এই মাহৰ 20-23 তাৰিখলৈ হ'ব তামুলপুৰত হ'ব আৰু খেলুৱৈসকল আমাৰ এয়াৰপৰ্টৰ আশে পাশে তেওঁলোকক আমাৰ যিখিনি ষ্টাৰ কেটেগৰী হোটেল, ভাল হোটেল আছে বহুতখিনি, আমি 14খন হোটেল ৰখাৰ ব্যৱস্থা কৰিছোঁ। কনফাৰ্ম কৰিছে এতিয়ালৈকে আমাৰ 11খন দেশে এনেকৈ, আৰু পাকিস্তানেও 2খন দেশৰ এছ'চিয়েশ্যনে কনফাৰ্ম কৰি প্লেয়াৰ লিষ্ট পঠাইছে, কিন্তু ফাইলটো এতিয়া আমাৰ হোম মিনিষ্ট্ৰী, তাতে 2খন চৰকাৰ হোম মিনিষ্ট্ৰী লেভেলত পেণ্ডিং আছে। এইবোৰ জানে চেঞ্চিটিভ ডিচিশ্যন, গভৰ্ণমেণ্টে যিটো কয় সেইমতেই হ'ব আৰু। 4দিনীয়া চেম্পিয়নশ্বিপখনক লৈ উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে তামুলপুৰত। তামুলপুৰে প্ৰথমবাৰলৈ অনুষ্ঠিত কৰিব এখন আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতা। 20 মাৰ্চত প্ৰতিযোগিতাখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰতিযোগিতাখনৰ চেয়াৰমেন হিচাপে উপস্থিত থাকিব বিটিআৰ মুৰব্বী প্ৰমোদ বড়ো। দেওবাৰৰ সংবাদমেলতে আয়োজকসকলে জনপ্ৰিয় সংগীত শিল্পী সংগীতা কাকতিয়ে সাজু কৰি দিয়া খেলৰ থিম ছংটো মুকলি কৰে। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ৰাজকোষত মাধমাৰ সোধাই অসমৰ মাজেৰে নিতৌ সৰবৰাহ হৈ আছে ট্ৰাকে ট্ৰাকে কয়লা। GST ফাঁকি দি কয়লা সৰবৰাহৰ অভিযোগত যোগীঘোপা আৰক্ষীয়ে জব্দ কৰিছে 6খন কয়লাভৰ্তি ট্ৰাক। গ্ৰেপ্তাৰ কৰিছে 2 কয়লা ব্যৱসায়ীক। কয়লাত কৰ ফাঁকি, দুজনক গ্ৰেপ্তাৰ, 6খন কয়লাভৰ্তি ট্ৰাক জব্দ। ৰাজকোষত মাধমাৰ সোধাই অসমৰ মাজেৰে সৰবৰাহ হৈছে ট্ৰাকে ট্ৰাকে কয়লা। GST ফাঁকি দি কয়লা সৰবৰাহৰ কাণ্ড চকুত পৰাৰ পাছতে যোগীঘোপা আৰক্ষীৰ অভিযান। অভিযানত জব্দ 6খন কয়লাভৰ্তি ট্ৰাক। খুচিমোহন চিদ্দা, আলেকজেণ্ডাৰ ৰহমান আৰু 2জন কয়লা ব্যৱসায়ীক গ্ৰেপ্তাৰ। আমি বিশেষ কবৰৰ ভিত্তিত গম পাইছিলোঁ যে কিছুমান ব্যক্তিয়ে ভুৱা GST চালানেৰে তেওঁলোকে কয়লা সৰবৰাহ কৰি আছে। এই কথা গম পাই আমি 2জনকৈ ব্যক্তিক আটক কৰিছিলোঁ আৰু তেওঁলোকক সোধা পোছা কৰাৰ পিছত আমি 6খন ট্ৰাক আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আমি আটক কৰিছোঁ কুচিমোহন সিদ্ধা আৰু আলেকজেণ্ডাৰ ৰহমান। GST ফাঁকিৰে ব্যৱসায়ীকেইজনে মেঘালয়ৰ পৰা কঢ়িয়াই আনিছিল 6 ট্ৰাক কয়লা। ধৃত ব্যৱসায়ী 2জনক জেৰা কৰি GST ফাঁকি দিয়া আন কয়লা ব্যৱসায়ীৰ সন্ধানত অভিযান চলাইছে যোগীঘোপা আৰক্ষীয়ে। ইনভেষ্টিগেশ্যন ফাৰ্ডাৰ দেখা যাব, আমি লিগেল একচন লওঁ। যিসকল ব্যক্তি জড়িত আছে আমি ইতিমধ্যে আমি 2জনকৈ এৰেষ্ট কৰিছোঁ আৰু বাকী যিসকল আছে তেওঁলোককো আমি এৰেষ্ট কৰিম বুলি আশা। GST ফাঁকি দিয়া কয়লা ব্যৱসায়ীৰ চক্ৰটোক পুলিয়ে পোখাই উৎখাতৰ চেষ্টা চলাই যোৱাৰ হুংকাৰ যোগীঘোপা আৰক্ষীৰ। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, News18 অসম নৰ্থ ইষ্ট।
সমন্বয়ৰ মিলন ক্ষেত্ৰলৈ পৰিণত মাজুলী ঐতিহাসিক দক্ষিণ পাট সত্ৰ প্ৰায় 3000 গৰাকী বিভিন্ন জনগোষ্ঠীৰ মহিলাৰ জল আৰোহণেৰে আজি শুভাৰম্ভ আয়ুষৰ মহিলা সবলীকৰণ বৰ্ষৰ উদ্বোধনী অনুষ্ঠানৰ সমন্বয়ৰ মিলন ক্ষেত্ৰলৈ পৰিণত মাজুলী ঐতিহাসিক দক্ষিণ পাট সত্ৰ বৰদৈতৰ পৰা জল আহৰণ কৰিলে মাজুলীৰ বিভিন্ন স্থানৰ প্ৰায় 3000 গৰাকী মহিলা দক্ষিণপাট সত্ৰৰ সত্ৰাধিকাৰ ননিগোপাল দেৱগোস্বামীৰ পৃষ্ঠপোষকতাত প্ৰতিষ্ঠা হোৱা আধ্যাত্মিক যুৱ সন্মিলন চমুকৈ আয়ুষৰ এয়া নাৰী সবলীকৰণ বৰ্ষৰ উদ্বোধনী অনুষ্ঠান মাজুলীৰ ভিন্ন প্ৰান্তৰ প্ৰায় 3000 মহিলাৰ শুভযাত্ৰা বৰদৈতৰ বুকুৰ পৰা জল আৰোহণ ২০১০ চনৰ 30 এপ্ৰিলত মাজুলী দক্ষিণপাট সত্ৰত প্ৰতিষ্ঠা হৈছিল আধ্যাত্মিক যুৱ সন্মিলন চমুকৈ আয়ুষ নামৰ এটা স্বেচ্ছাসেৱী সংগঠনৰ আয়ুষে 13 বছৰ ধৰি ৰাজ্যখনৰ বিভিন্ন জিলাত নৱপ্ৰজন্মৰ মাজত আধ্যাত্মিক চিন্তা আৰু ধ্যান ধাৰণা আদিৰ লগতে নৈতিক জ্ঞান প্ৰদানৰ লক্ষ্যৰে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰি আহিছে স্বেচ্ছাসেৱী সংগঠনটোৱে 2023 বৰ্ষটোক মহিলা সবলীকৰণ বৰ্ষ হিচাপে পালন কৰিব আয়ুষৰ মুখ্য কাৰ্যালয় দক্ষিণপাট সত্ৰত এনেদৰেই সবলীকৰণ বৰ্ষৰ উদ্বোধনী অনুষ্ঠান অনুষ্ঠিত হৈছে আয়ুষে চলিত বৰ্ষৰ 27 এপ্ৰিলৰ পৰা 1 মেলৈ উজনি মাজুলী জেংৰাইমুখত জনজাতীয় মহিলাৰ 5 দিনীয়া এখনি আধ্যাত্মিক কৰ্মশালাও পাতিব তাৰে অংশ হিচাপে সত্ৰৰ ৰংগমঞ্চত অনুষ্ঠিত হয় এখন মুকলি সভা আয়ুষৰ উদ্যোগতে এতিয়া 368 বছৰীয়া ইতিহাসে গঢ়া ঐতিহ্যমণ্ডিত সত্ৰখনৰ চৌহদ বিভিন্ন জাতি জনজাতিৰ এক মিলনভূমিত পৰিণত হৈছে আমাৰ মাতৃসকলক আধ্যাত্মিক নৈতিক শাৰীৰিক সৰ্বপ্ৰকাৰ উন্নতি কৰিবৰ কাৰণে আমি এটা প্ৰয়াস কৰি এই আমাৰ যাত্ৰা অসমৰ বিভিন্ন প্ৰান্তে কাৰ্যসূচী লৈ তেওঁলোকক এনেধৰণেৰে জ্ঞান প্ৰদান কৰাৰ প্ৰয়াস যাতে তেখেতসকলে এখন ৰাষ্ট্ৰ গ্ৰহণ কৰাত পূৰ্ণ সমৰ্থন প্ৰাপ্ত হয় ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট বোকাজানত পুনৰ কোটি কোটি টকাৰ ড্ৰাগছ জব্দ 25 কোটি টকাৰ 5 কিলোগ্ৰাম ড্ৰাগছসহ আটক কৰিছে এজনক কিন্তু ক'ৰ পৰা কলৈ সৰবৰাহ কৰিছিল এই বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি ৰাজ্যত 25 কোটি টকাৰ ড্ৰাগছ জব্দ এটা পেডলাৰক গ্ৰেপ্তাৰ ডিমাপুৰত AS09J4746 নম্বৰৰ গাড়ীখনত ড্ৰাগছ লোড কৰোঁতেই গোপন সূত্ৰৰ পৰা খবৰ পালে বোকাজান আৰক্ষীয়ে লগে লগে CRPFৰ সহযোগত অসম নাগালেণ্ড সীমান্তৰ খটখটিত বেহু ৰচিলে আৰক্ষীয়ে দেওবাৰে পুৱাই সেই বেহুত সোমাল 25 কোটি টকাৰ ড্ৰাগছ কঢ়িয়াই অনা গাড়ী বাহন ৰখাই গাড়ীত তালাচী চলালে আৰক্ষীয়ে তালাচী কালত ওলাল গাড়ীৰ গোপন কক্ষত সুমুৱাই অনা 390টা চাবোনৰ বাকচ চাবোনৰ বাকচকেইটাত আছে মুঠ 5 কিলোগ্ৰাম নিষিদ্ধ সামগ্ৰী লগে লগে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে হুজাইৰ ফুজেল আহমেদ নামৰ ড্ৰাগছ পেডলাৰটো প্ৰায় 10টামান বজাত আমি এখন হোৱাইট কালাৰ ৰুম বুলি কৈ আমি ইনভেষ্টিগেট কৰোঁ আৰু বুলেখনৰ মুঠিক তেওঁলোকে চিক্ৰেটলি বিল্ডিং কৰি পিনে চিক্ৰেট চেম্বাৰ বনাইছিলে গোটেই চেম্বাৰটো আমি কাটি পিনে উলিয়াব লগা হ'ল ফুজেল আহমেদৰ পৰা জব্দ কৰা নিষিদ্ধ সামগ্ৰীখিনিৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত মূল্য 25 কোটি টকা হ'ব বুলি নিশ্চিত কৰিছে বোকাজান আৰক্ষীয়ে গুৱাহাটীৰ সমীপত 20 কোটি টকাৰ হেৰইন জব্দ কৰাৰ পাছত কিছুদিন পাছতেই বোকাজানত 25 কোটি টকাৰ নিষিদ্ধ সামগ্ৰী জব্দ হোৱা ঘটনাই কঢ়িয়াইছে অশনি সংকেত বোকাজানৰ পৰা সুদীপ্ত বৰা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট